বন্ধু-বান্ধৱী অকল পুনৰবাৰ আপোনালোকক আজি আকৌ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো একদিন পুৰা ধামাকা বিহু চলি আছে, তো এদিনৰ পিছত এদিন বিহু চলি আছে। তো সেইবাবে গৈ আছোঁ আজি আমি ওদালগুৰিলৈ। তো আপোনালোকক আজি ওদালগুৰিৰ বিহু দেখুৱাম, অকণমান পিছত গৈ আছোঁ। আৰু যোৱাকালি আপোনালোকক চুকুনবাৰে বিহু দেখুৱালোঁ। তো ওদালগুৰিৰ বিহু এইটো কেনেকুৱা বা কিমান মানুহে আৰু কিমান কেনেকুৱা কি কৰিছে সকলো দেখুৱাম আপোনালোকক। তো হে কলেজ চাই দেখিব আৰু তাতে গৈ লগ পাইছোঁ আপোনালোক, চাই দেখিব। বন্ধু বান্ধৱী অকল ফাইনেলি আহি পাই গ'লোঁ আমি। তো ওদালগুৰি বিহুত আহি পাই গ'লোঁ। তো এতিয়া বাহিৰ ভাগত আছোঁ আৰু ভিতৰত তৃতীয় স্থান লাভ কৰিবলৈ সক্ষম হৈছে দুজনে, বাহিৰ আৰু পৰমিতা। তো কিবা কেনে আৰু উদগনিমূলক বতৰ হিচাপে লাভ কৰিছে দি আছে এতিয়া আৰু বন্ধু বান্ধৱীসকলে ৰাখোঁ গৈছে ভিতৰলৈ। তো আপোনালোকক গৈ এটা ভিতৰৰ পৰিৱেশখিনি দেখুৱাবলৈ চেষ্টা কৰিম। আৰু ইয়াৰ সুন্দৰকৈ গেট ইয়াত দি দিছে। তো এটা ভিতৰলৈ গৈ আছোঁ আৰু ভিতৰত গৈ আপোনালোকক আপোনালোকে চাগে মানুহ মানুহ কেৱল মানুহ বিহু যিহেতু মানুহ হ'বই, প্ৰচাৰ দেখিব আপোনালোকে দেখুৱাই থাকিম। আৰু বন্ধু বান্ধৱীসকল এতিয়া সম্পূৰ্ণৰূপে মই ভিডিঅ'ত ভাগত আৰু এতিয়া বিহু আৰম্ভ হ'ব, আপোনালোকক সুন্দৰকৈ দেখুৱাবলৈ চেষ্টা কৰিম, আপোনালোকে চাই থাকক। আৰু বন্ধুসকলে এনেকৈ এওঁলোকৰ গাঁৱৰ এই বিহু পাতি গ'ল আৰু এতিয়া নেক্সট বেলেগ আহিব দেখুৱাই। তো এইপিনে আপোনালোকে চাওক এইখন মঞ্চ। তো ইয়াতে মানে গান চান লগতে গায়ক লগাই লৈ গান চান গাব দিয়া হয়। এইপিনে চাওক এয়া বেলুন চেলুনে সুন্দৰকৈ সজা দি দিছে। তো দেখিবলৈ একেবাৰে ধুনীয়া হৈ যায় এতিয়া চাওক আপোনালোকে। তো এইপিনে সুন্দৰকৈ বেলুন চেলুন দি দিছে এয়া। তো একেবাৰে মজা হৈ যায় দেখিবলৈ, চাই থাকক আপোনালোকে দেখুৱাই থাকিম। বিহু চোৱা তো সকলো বিকল বিহু চবৰ বাবে আশা কৰি আছে। তো এতিয়া দূৰ দূৰণিৰ পৰা মাতি অনা বিহু এতিয়ালৈকে অহা নাই। তো ওচৰৰ বিহুবোৰে এতিয়ালৈকে আৰম্ভ কৰি দিলে। তো আপোনালোককতো দেখুৱালি আৰু বন্ধু বান্ধৱীসকল এতিয়া সোণহেৰি বিহুৰ দল উলুবাৰী আহি পালে। তো এতিয়া তাকে চাওঁ বলক, এতিয়া বলক আমি বন্ধু বান্ধৱীসকল এতিয়া আমি পুৰা সুন্দৰকৈ ঘুগুনি মাৰি দিম, খাই দি লগ পাই আছোঁ। বন্ধুসকল এটা সুন্দৰকৈ ঘুগুনি মুকুৰি খাই বনাই আহিলোঁ আৰু সৌপিনে দি আছে ঢাকন, যিহেতু বিহু আৰু বিহু পিছত আপোনালোকে চাওক বন্ধুসকল মঞ্চখন। ঘৰি ঘৰ কোন গছৰ
আৰু বন্ধু-বান্ধৱসকল এটা সুন্দৰ কাম আমাৰ দাদাই গীত পৰিৱেশন কৰি আছে তো এটা দাদাৰ গীত পৰিৱেশন চাওঁ হওক আৰু বন্ধু-বান্ধৱসকল আপোনালোকে এতিয়া ডান্সা গীহতৰ তো গায়কৰ লগত পুৰা ছুপাৰ বাম্পাৰ ডান্স মাৰি আছে তো আমিও মাৰিছোঁ বাৰু সেইটো বন্ধু বান্ধৱীসকল যোৱাকালি আমি ভিডিঅ' চিডিঅ' চাই সুন্দৰকৈ ঘৰলৈ আহিলোঁ আৰু যোৱাকালি ভিডিঅ' নবনালোঁ তো সেইবাবে আজি বনাই দিছোঁ তো আপোনালোকে যদি এই ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ লগতে যিমান পাৰে সকলোখিনি কৰি দিবা নতুন ভিডিঅ' নতুন ঠাইত লগ পাম এটা নতুন ভিডিঅ'লৈ তো আজিলৈ বাই বাই জয় অসম।